মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজি এই ভিডিঅ'টিত তোমালোকৰ লেসন 3 3 নম্বৰ এক্টিভিটিটো কৰিম 3 নম্বৰ এক্টিভিটি তোমালোকৰ দিয়া আছে read the statements and arrange them in sequence to make the summary of the poem তাৰমানে তোমালোকৰ চাৰিটা ষ্টেটমেন্ট দিয়া আছে ABCD আৰু এই চাৰিটা ষ্টেটমেন্ট কি কৰিব লাগে আমি অ্যাৰেঞ্জ কৰিব লাগে আৰু মানে অ্যাৰেঞ্জ কৰি এনেকৈ অ্যাৰেঞ্জ কৰিব লাগিব যাতে মানে আমাৰ যেটো কবিতা বাৰ্তক যেটো মানে পয়েম আছিল সেই পয়েমটোৰ যাতে মানে সাৰাংশ হয় আৰু আমাৰ পয়েমটো তোমালোকৰ মনত আছে নে পয়েমটো কি আছিল আমাৰ পয়েমটো এইটো আছিল things said the robin things said the joy sitting in the garden talking one day তাৰমানে এদিন ৰবিন আৰু জয় এটা গাৰ্ডেনত বাগিচাত বহি মানে কথা পাতি আছিল Think about people, the way they grow. They don't have feathers at all, you know. আৰু তেওঁলোকে কি কৰি আছিল মানুহৰ বিষয়ে কথা পাতি আছিল হয়নে তাৰ পিছত তাৰ নেক্সট ষ্ট্ৰেঞ্জাৰটো আমাৰ কি আছিল They don't eat beetles, they don't grow wings, they don't like sitting on wires and things. আৰু কৈছিলে যে মানুহে মানে সিহঁতৰ চৰাইবোৰৰ নিচিনাকে গছৰ গুটি নাখায় বা টেউকা নগজে বা চৰাইবোৰৰ নিচিনা তাঁৰত বা অন্য বস্তুৰ ওপৰত নবহে তাৰপিছত লাষ্ট ষ্ট্ৰেঞ্জাৰ আছিলে think said the robin things said the joy are not people funny to be that way আৰু শেষত মানে মানুহবোৰক মানে কি কৈছিলে মানে ফানি বুলি কৈছিলে হয়নে সো এই চাৰিটা আমাৰ ষ্ট্ৰেঞ্জাৰ দিয়া আছে কবিতাটো আৰু এফালে আমাৰ যেটো প্ৰশ্ন আছিল ইয়াতো চাৰিটা মানে আমাৰ ষ্টেটমেন্ট দিয়া আছে সো আমাৰ অ্যাৰেঞ্জ কৰিব লাগে প্ৰথম দিয়া আছে people don't eat beetles they don't have wings either এটো আমাৰ থাৰ্ড ষ্টেঞ্জাৰ আছিল গতিকে এটো আমাৰ 3 নম্বৰ হ'ব the robin and joy and the joy thought people were funny to be like that ito ekebare amar hekhote asile 4 number hobo one day the robin and the joy were sitting and talking in the garden ha eto 1 number amar stranger asile they were talking about people and that they don't have feathers eto amar 2 number asile so amar arrangement to keneke hobo prothome tumaloke 1 number di ei bakyote likhiba তাৰপিছত 2 নম্বৰ দি এই ডি নম্বৰটো লিখিবা তাৰপিছত 3 নম্বৰ এটো লিখিবা একা হেকত এটো লিখিবা বুজি পাইছে আমাৰ এই ষ্টেটমেন্টখিনি আমাৰ ইয়াত উল্টা উল্টাকে দিয়া আছে আমি মানে অ্যাৰেঞ্জ কৰিব লাগে এনেকুৱাকে যাতে এভৰিডি আমাৰ এই পয়েমটোৰ মানে সামাৰিটো হয় সাৰাংশটো হয় সো 1 নম্বৰ এটো দিবা সি নম্বৰটো 2 নম্বৰ ডি নম্বৰটো লিখিবা 3 নম্বৰ এ নম্বৰটো 4 নম্বৰ হেকত বি নম্বৰটো লিখিবা